হয় মই বৰ্তমান উপস্থিত আছোঁ মৰঙি মজোৱাৰ ধলা গাঁও পথাৰত আৰু এতিয়া দেখিবলৈ পোৱা গৈছে যিহেতু জেঠ মাহ সোমালে এতিয়া শালি খেতিৰ ব্যস্ততা দেখিবলৈ পোৱা যায় পথাৰসমূহসমূহত কিন্তু বৰ্তমান এইসমূহ পথাৰত দেখা পোৱা গৈছে তাৰ বিপৰীত দৃশ্য মই কেমেৰা সহযোগীক প্ৰথমে সেইসমূহ দৃশ্য দেখুৱাবলৈ ক'ম কিদৰে হাজাৰ হাজাৰ কৃষিভূমি এনেদৰে চন পৰি ৰৈছে বুলি ক'ব লাগিব কাৰণ এইসমূহ পথাৰত শালি খেতিৰ এতিয়া ব্যস্ততা নাই কাৰণ শালি খেতি কৰিব নোৱাৰা হ'ল কৃষকসকলে বন্য শস্তিৰ বাবে যাক যাক বন্য সমস্তিয়ে দিনে নিশাই এই পথাৰসমূহৰ যিসমূহ খালী ধৰণে খেতি কৰে সেইসমূহ খাই অনিষ্ট কৰে যাৰ বাবে এতিয়া কৃষকসকলে খেতি কৰিবলৈ এৰি দিছে আৰু মই কথা পাতিব বিচাৰিম মোৰ লগত এই মুহূৰ্তত বহুকেইজন লোক আছে মই পোনে পোনে জানিব বিচাৰিম দাদা কিয় খেতি কৰিবই খেতি কৰিব মানে ধৰক আজি চাৰি পাঁচ বছৰে আমাৰ ইয়াত কোনো খেতি কৰিব পৰা নাই হাতীৰ উপদ্ৰপত আমি মানে কোনো ৰকমেই একো এটা কাম কৰিবই পৰা নাই তাৰমানে এতিয়া গোটেই পথাৰ আমাৰ চনপৰি আছে আৰু পথাৰত এতিয়া আকৌ খেতি কৰিবলৈ এতিয়া কেনেকে কি কৰিম আমি একো ভাবি অন্ত কৰিব পৰা নাই অকল আমাৰ পথাৰেই নহয় প্ৰায় ছয় সাতখন পথাৰ ইয়াত মানে মাটি হাজাৰ হাজাৰ বিঘা মাটি পুৰা মাটি বতাহে হৈ পৰি আছে গতিক লৈ এতিয়া আমি যদি চৰকাৰে কিবা এটা আমাক কিবা এটা উপায় নিদিয়ে তেতিয়া হলে আমাৰ প্ৰাণীবিলাক কেনেকে চলিম ল'ৰা ছোৱালী কেনেকে চলাম আমি এতিয়া কোনো তাৰ মূৰেই পোৱা নাই এতিয়া সেইকাৰণে কিমানমান বছৰ হ'ল খেতি নকৰে আজি হ'ল চাৰি পাঁচ বছৰমান হল খেতি নাই একেবাৰে নাই আৰু তেখেতসকলেও ওপৰৰ পৰা আহি চাব পাৰে কিমান বছৰ খেতি নাই আৰু ওপৰৰ পৰাতো কোনো আজিলৈকে অহাই নাই আমাক কোনো দেখাই দিয়াই নাই এম এল এ মিনিষ্টাৰ কোনো আহি পেলাই আমাক দেখাই দিয়া নাই আমি বাৰম্বাৰ তেখেতসকলক জনাই আছো কিন্তু তেখেতসকলে আমাৰ এবাৰো চোৱা নাই তাৰমানে এতিয়া আমি কি কৰিম নকৰিম আমি ৰাইজে একো ভাবি পোৱা নাই এতিয়া অ মোৰ লগত আৰু এজন কৃষক আছে মই পোনে পোনে কিমান বিঘা মাটি চন পৰি ৰৈছে মৰঙি মৌজাত প্ৰায় দহ হেজাৰ একৰ মাটি আপোনাৰ আজি পাঁচ বছৰে মানুহে খেতি নকৰাকৈ পৰি আছে একমাত্ৰ বনৰীয়া হাতীৰ উপদ্ৰৱৰ কাৰণে গতিকে প্ৰায় দহ হেজাৰ হেক্টৰ মাটি এই বৃহত্তৰ মৰঙি মৌজাটোত একেবাৰে পাঁচ বছৰমানেই চন পৰি আছে কোন কোন গাঁও গাঁৱত ধৰি লওক গৰঙা গাঁও কছাৰী গাঁও ঢলা গাঁও তেলীয়া গাঁও পানী কৰা শ'লমাৰী দুই নং কৈৱৰ তিনি নং কৈবৰ মিৰিপথাৰ হালোৱা গাঁও ইত্যাদি বহু গাঁও এই গাঁওসমূহ আজি কেইবাখনো পথাৰ হালোৱা পথাৰ মিৰিপথাৰ মৰঙি পথাৰ হাঁহ চৰা পথাৰ কৰদগী পথাৰ আদি বিভিন্ন পথাৰসমূহত প্ৰায় হাজাৰ হাজাৰ হেক্টৰ মাটি আজি চন পৰি আছে যিটো ক্ষেত্ৰত চৰকাৰেই হওক বা বিভাগীয় কৰ্তৃপক্ষই হওক বা চৰকাৰৰ দৃষ্টিগোচৰ কৰা হৈছে যদিও আজি পৰ্যন্ত চৰকাৰে এই ক্ষেত্ৰত কোনো পদক্ষেপ গ্ৰহণ কৰা নাই আৰু বিশেষকৈ বনে হাতীৰ যিটো মানুহ হাতীমানৰ সংঘাতৰ সমস্যাটো সমাধান হোৱা নাই বহুবাৰ বহু বাৰ এইটো সম্পৰ্কত এই সম্পৰ্কত আলোচনা বিলোচনা হৈ আছিলে যদিও চৰকাৰে বা বিভাগীয় কৰ্তৃপক্ষই কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে গতিকে এইটো পৰিতাপৰ কথা এইটো এটা কথা এইখিনি বিভিন্ন সময়ত দেখা পোৱা যায় যে ক্ষতিপূৰণ দিয়াৰ কথা ইতিমধ্যে হয় মৰঙিত আমাৰ মৰঙীৰ প্ৰায় নখন গাঁৱক লৈ আজি যোৱা এই মাহ চলিত মাহৰ দুই তাৰিখে এখন কৃষক সুৰক্ষা সমিতি বুলি গঠন কৰিলে সেই কৃষক সুৰক্ষা সমিতিয়ে যোৱা এই মাহৰ তেৰ তাৰিখে গৈ ডি এফ অ' ধাত বন প্ৰাধিকাৰী বিষয়া গোলাঘাটৰ সংমণ্ডলৰ তেখেতক লগ কৰিছিলে তেখেতে বিগত বছৰ যিসমূহ বনৰীয়া হাতীয়ে শালি খেতি নষ্ট কৰিছিলে প্ৰতি বিঘাই তেওঁ সাত হাজাৰকৈ সাত হাজাৰ পাঁচশকৈ দিব বুলি তেওঁ এই প্ৰতিনিধিসকলৰ লগত কিন্তু এইখিনিতে বেলেগ এটা কথা পূৰ্বতেও কৈছিলে যে ক্ষতিপূৰণ দিয়া হব কিন্তু আপোনালোকে যিহেতু নিজে এজন কৃষক ক্ষতিপূৰণ কিবা কাৰণত লাভ কৰিছেনে এতিয়ালৈকে কোনো কোনো এজন খেতিয়কেই কৃষকেই আজিলৈকে চৰকাৰৰ পক্ষৰ পৰা কোনো ক্ষতিপূৰণ আজিলৈকে নিম নম্নতম ক্ষতিপূৰণ পোৱা নাই হয় নিশ্চয়কৈ এই সমগ্ৰ মৰঙি মজাৰ প্ৰায় সত্তৰ শতাংশ লোকেই কৃষিজীৱী মূলতঃ শালি খেতি কৰি তেওঁলোকে নিজৰ জীৱন পোহপাল দিয়ে নিজৰ পৰিয়াল পোহপাল দিয়ে কিন্তু তাৰ যোৱা বিগত পাঁচটা বৰ্ষ ধৰি দেখা পোৱা গৈছে মৰঙি মজাৰ এইসমূহ কৃষকে খেতি কৰিবলৈ এৰি দিছে কাৰণ খেতি কৰিলেই বন্য শস্তি আহি সেই খেতিসমূহ অনিষ্ট কৰে আৰু যাৰ বাবে কৃষকসকলে মূৰে কপালে হাত দিবলগীয়া দৰে এক পৰিৱেশৰ সৃষ্টি হয় কিন্তু এতিয়া দেখিবলৈ পোৱা গৈছে যিহেতু এতিয়া জেঠ মাহ সোমালে এতিয়া শালি খেতিৰ ব্যস্ততা এই পথাৰত নাই বৰঞ্চ দেখা পোৱা গৈছে হাজাৰ হাজাৰ কৃষিভূমি বৰ্তমান চন পৰি ৰৈছে গৰুৰ চৰণীয়া পথাৰলৈ পৰ্যবেক্ষিত হৈছে বাৰম্বাৰ এই বিষয়ত আমিও বাতৰি পৰিৱেশন কৰি আহিছোঁ কিন্তু চৰকাৰ কৰ্তৃপক্ষই হওক কিন্তু কৃষকসকলৰ যিয়েই সমস্যা যিয়েই মূল সমস্যা সেই সমস্যা কিন্তু তেওঁলোকে আঁতৰ কৰিবলৈ কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই যাৰ বাবে এতিয়া এইসকল কৃষক চিন্তিত হৈ পৰিছে যে কিদৰে নিজৰ পৰিয়ালটো পোহপাল দিব নিজৰ সমাজখন কিদৰে আগুৱাই নিব তাক লৈ এতিয়া চিন্তিত হোৱা পৰিলক্ষিত হৈছে